to kyonu ebar punor namaz porhi thoka lokor uporot bhoyankor akraman chola hoise namaz porhi thoka chatror uporot bhoyankor akraman aro ei ghotona sandarbhot ami hobistare apnalokok janabole chesta korim আৰু মিত্ৰ জনায়েছৰ ডাঙৰ খবৰ নামাজ পঢ়ি থকা ছাত্ৰৰ ওপৰত ভয়ংকৰ আক্ৰমণ বিদেশৰ পৰা পৰিবলৈ আহা পাঁচ ছাত্ৰক উপৰ্যুপৰিয়ে প্ৰহাৰ দুৰ্বৃত্তৰ আৰু ছাত্ৰকেইজন আহিছিল আফগানিস্তান উজবেকিস্তান দক্ষিণ আফ্ৰিকা শ্ৰীলংকাৰ দুৰ্বৃত্তৰ প্ৰহাৰত আহত ছাত্ৰকেইজনক ভৰ্তি কৰা হৈছে হস্পিটেলত আৰু হোষ্টেল আবাসত নামাজ আদায় কৰি আছিল ছাত্ৰকেইজনে আৰু তেনে সময়তে নামাজ পঢ়াত বাধা প্ৰদান কৰে দুৰ্বৃত্তৰ দলে তাকে লৈ দুটা ভয়ডৰ মাজত প্ৰথমে বাক যুদ্ধ আৰম্ভ হয় তাৰ পাছতে দুৰ্বৃত্তৰ দলে নামাজী ছাত্ৰক প্ৰহাৰ কৰাৰ অভিযোগ আৰু গুজৰাটৰ এখন বিশ্ববিদ্যালয়ত সংঘটিত হৈছে ভয়ংকৰ ঘটনা নামাজ আদায় কৰি আছিল বিদেশৰ পৰা অহা ছাত্ৰকেইজনমানৰ তাৰ পাছতে সেই বিশ্ববিদ্যালয়খনত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা দুটা ফাইডৰ মাজত প্ৰথমে বাক যুদ্ধ আৰু তাৰ পাছত নামাজ আদায় কৰি থকা ছাত্ৰকেইজনক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু দুৰ্বৃত্তই ভাঙি লণ্ডভণ্ড কৰিলে নামাজী ছাত্ৰৰ বয় বস্তু কেইবাখনো বাহনৰ ক্ষতি সাধন কৰে দুৰ্বৃত্তৰ দলটোৱে আৰক্ষী অহাৰ উমান পাই ঘটনাস্থলীৰ পৰা দুৰ্বৃত্তই পলায়ন কৰে গুজৰাটৰ এখন বিশ্ববিদ্যালয়ত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা আৰু ঘটনাৰ উচিত তদন্তৰ নিৰ্দেশ দিয়া হৈছে গৃহমন্ত্ৰীৰ তৰফৰ পৰা নামাজ আদায় কৰি থকা ছাত্ৰৰ ওপৰত চলোৱা হৈছে ভয়ংকৰ আক্ৰমণ বিদেশৰ পৰা পঢ়িবলৈ অহা পাঁচ ছাত্ৰক উপৰ্যুপৰি প্ৰহাৰ কৰিছে দুৰ্বৃত্তই আফগানিস্তান উজবেকিস্তান দক্ষিণ আফ্ৰিকা শ্ৰীলংকাৰ ছাত্ৰক প্ৰহাৰ দুৰ্বৃত্তৰ প্ৰহাৰত আহত ছাত্ৰকেইজনক হাস্পতালত ভৰ্তি কৰোৱা হৈছে হোষ্টেল আবাসত নামাজ আদায় কৰি আছিল ছাত্ৰকেইজনে আৰু তেনে সময়তে নামাজ পঢ়াত বাধা প্ৰদান কৰে দুৰ্বৃত্তৰ দলে তাকে লৈ দুটা ফৈদৰ মাজত প্ৰথমে বাক যুদ্ধ আৰম্ভ হয় আৰু তাৰ পাছতে দুৰ্বৃত্তৰ দলে নামাজী ছাত্ৰক প্ৰহাৰ কৰাৰ অভিযোগ গুজৰাটৰ এখন বিশ্ববিদ্যালয়ত সংঘটিত হয় এই ভয়ংকৰ ঘটনা দুৰ্বৃত্তই ভাঙি লণ্ডভণ্ড কৰিলে নামাজী ছাত্ৰৰ ফোন লেপটপ কেইবাখনো বাহনৰ ক্ষতি সাধন কৰে দুৰ্বৃত্তৰ দলটোৱে আৰক্ষী অহাৰ উমান পাই ঘটনাস্থলীৰ পৰা দুৰ্বৃত্তৰ পলায়ন ঘটনাৰ উচিত তদন্ত নিৰ্দেশ দিয়া হৈছে গৃহমন্ত্ৰীৰ তৰফৰ পৰা আৰু কেইদিনমান পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যে ৰাজধানী চহৰ দিল্লীত নামাজ আদায় কৰি থকাৰ সময়তে এজন আৰক্ষী বিষয়াই নামাজীৰ ওপৰত আক্ৰমণ চলাইছিল আৰু একেটা মাহতে এতিয়া দেখিবলৈ পোৱা গৈছে যে একে অনুৰূপ ঘটনা সংঘটিত হৈছে গুজৰাটত নামাজ পঢ়ি থকা ছাত্ৰৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলোৱা হৈছে আমি দৃশ্যাংশ দেখুৱাইছোঁ যদি সম্ভৱ হয় ফুল এম্বিয়েঞ্চৰ সহায়ত আমি দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম In our hostel A block, some Muslims and our students were doing their fasting and prayer, and Indian guys came and disrupted it. You can see. Let them go! Police, let them go! They are going! They are running away! Police, don't arrest them! এখন উচ্চ শিক্ষানুষ্ঠানৰ দৃশ্যাংশ এয়া গুৱাহাটী ক্ষমা কৰিব গুজৰাটৰ এখন বিশ্ববিদ্যালয়ত সংঘটিত হৈছে ঘটনা গুজৰাটৰ এখন উচ্চ শিক্ষানুষ্ঠানৰ ঘটনা সংঘটিত হৈছে এয়া বিদেশৰ পৰা পঢ়িবলৈ অহা পাঁচ মুছলমান ছাত্ৰক প্ৰহাৰ কৰা হৈছে আৰু নামাজ পঢ়ি থকা ছাত্ৰৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলিছে আফগানিস্তান উজবেকিস্তান দক্ষিণ আফ্ৰিকা শ্ৰীলংকাৰ ছাত্ৰ আছিল দুৰ্বৃত্তৰ প্ৰহাৰত আহত হৈ ছাত্ৰকেইজন হস্পিটেলত ভৰ্তি কৰোৱা হৈছে ইতিমধ্যে আৰু হোষ্টেল আবাসত নামাজ আদায় কৰি আছিল ছাত্ৰকেইজনে আৰু তেনে সময়তে নামাজ পঢ়াত বাধা প্ৰদান দুৰ্বৃত্তৰ দলে তাকে লৈ দুটা ফৈদৰ মাজত প্ৰথমে বাক যুদ্ধ আৰম্ভ হয় তাৰ পাছতে দুৰ্বৃত্তৰ দলে নামাজী ছাত্ৰক প্ৰহাৰ কৰাৰ অভিযোগ গুজৰাটৰ এখন বিশ্ববিদ্যালয়ত সংঘটিত হৈছে ভয়ংকৰ ঘটনা দুৰ্বৃত্তই ভাঙি লণ্ডভণ্ড কৰিলে নামাজী ছাত্ৰৰ ফোন লেপটপ কেইবাখনো বাহনৰ ক্ষতি সাধন কৰে দুৰ্বৃত্তৰ দলটোৱে আৰু আৰক্ষী অহাৰ উমান পাই ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুৰ্বৃত্তই ঘটনাৰ উচিত তদন্তৰ নিৰ্দেশ দিয়া হৈছে গৃহমন্ত্ৰীৰ তৰফৰ পৰা Thank you.